নমস্কাৰ বন্ধুসকল, চিএল পাৰ্চনেল অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। যিহেতু অহা 12 তাৰিখে DHSৰ গ্ৰেড 3ৰ যিটো এক্সাম হ'বলগীয়া আছে, সেই এক্সামটো অহা দেওবাৰ হ'ব। গতিকে তাৰ কাৰণে কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন দিছোঁ আপোনালোকক। প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন হয় 2020ৰ কুৱেশ্যন পেপাৰ এখন, গতিকে তাৰ পৰা আপোনালোকৰ তাত নিশ্চয় দুই এটা কমেণ্ট কৰিব। গতিকে তাৰ পৰা কেইটামান বাছি বাছি আপোনালোক কুৱেশ্যন দিছোঁ 2020ৰ কুৱেশ্যন পেপাৰখনৰ পৰা। আপোনালোকে ভালদৰে চাব, কাৰণ যিহেতু দেওবাৰ এক্সামটো আছে গ্ৰেড 3ৰ, DHSৰ গ্ৰেড 3ৰ, গতিকে ভালদৰে পঢ়িব। এইখিনি কমন কুৱেশ্যন পঢ়িব, ইয়াৰ পৰা নিশ্চয় কমন পঢ়িব। গতিকে ফাৰ্ষ্ট কুৱেশ্যন লৈছোঁ, মৌৰ্য বংশৰ প্ৰতিষ্ঠাতা কোন আছিলে এইটো কুৱেশ্যন কৰিছিলে। ইয়াৰ সম্পূৰ্ণ শুদ্ধ এনচাৰ হ'ব চন্দ্ৰগুপ্ত মৌৰ্য। চন্দ্ৰগুপ্ত মৌৰ্য আছিলে মৌৰ্য বংশৰ প্ৰতিষ্ঠাতা। এইটো কুৱেশ্যন হৈছিলে 2020ৰ DHSৰ এক্সামত। ইয়াৰপিছত নেক্সট কুৱেশ্যন আছিলে, তৰাইনৰ দ্বিতীয় যুদ্ধত কোন জয়ী হৈছিল এইটো কুৱেশ্যন কৰিছিলে। ইয়াৰ সম্পূৰ্ণ শুদ্ধ এনচাৰ হ'ব মহম্মদ ঘূৰী। তৰাইনৰ দ্বিতীয় যুদ্ধত জয়ী হৈছিলে মহম্মদ ঘূৰী। আৰু এই তৰাইনৰ যুদ্ধ হৈছিলে, দ্বিতীয় যুদ্ধ হৈছিলে 1192 চনত, 1192 তৰাইনৰ দ্বিতীয় যুদ্ধ হৈছিলে। আৰু এই দ্বিতীয় যুদ্ধ হৈছিলে পৃথিৱীৰাজ চৌহান আৰু মহম্মদ ঘূৰীৰ মাজত। য'ত মহম্মদ ঘূৰী জয়ী হৈছিলে এই তৰাইনৰ দ্বিতীয় যুদ্ধখনত। ইয়াৰপিছত নেক্সট কুৱেশ্যন আছে, আগ্ৰাৰ মতি মছজিদটো কোনে সজাইছিলে। এইটো কুৱেশ্যন সুধিছিলে, আগ্ৰাৰ মতি মছজিদটো কোনে সজাইছিলে। মই বাৰু অপশ্যন দিয়া নাই, ডাইৰেক্ট এনচাৰকেইটা দি দিছোঁ, কাৰণ যিহেতু সময় কম, গতিকে সেইকাৰণে এনচাৰবিলাক দি দিছোঁ। আগ্ৰাৰ মতি মছজিদটো কোনে সজাইছিলে, ইয়াৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব শ্বাহজাহানে আগ্ৰাত থকা মতি মছজিদটো তেওঁ সজাইছিলে। গতিকে মনত ৰাখিব এইটো কুৱেশ্যন। ইয়াৰপিছত নেক্সট কুৱেশ্যন আছিলে, ভাৰতত ইষ্ট ইণ্ডিয়া কোম্পানী কোনে গঠন কৰিছিলে। ইয়াৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব ব্ৰিটিছ গভৰ্ণমেণ্ট। ব্ৰিটিছ চৰকাৰে ভাৰতত 1600 চনতেই ভাৰতত ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীটো স্থাপন কৰিছিলে। এই তেওঁলোক ব্ৰিটিছে আছিল, সেইকাৰণে ইষ্ট ইণ্ডিয়া কোম্পানীটো কোনে স্থাপন কৰিছিলে, ব্ৰিটিছে। ইয়াৰপিছত নেক্সট কুৱেশ্যন, ভাৰত ত্যাগ আন্দোলন কেতিয়া আৰম্ভ হৈছিল এইটো কুৱেশ্যন সুধিছিলে। ইয়াৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব 1942 চন, মানে ইংলিছত কয় যাক কয় কুইক ইণ্ডিয়া মুভমেণ্ট বুলি কয় ইংলিছত। আৰু ভাৰত ত্যাগ আন্দোলন অসমীয়াত আৰম্ভ হৈছিলে 1942 চনত। ইয়াৰপিছত নেক্সট কুৱেশ্যন হৈছে, সৌৰজগতৰ চলাৰ চিষ্টেমৰ আটাইতকৈ সৰু গ্ৰহ কোনটো। ইয়াৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব মাৰ্কাৰী বা বুধ, অসমীয়াত কয় বুধ, ইংলিছত কয় মাৰ্কাৰী। গতিকে মনত ৰাখিব সৌৰজগতৰ আটাইতকৈ সৰু গ্ৰহ মাৰ্কাৰী। ইয়াৰপিছত নেক্সট কুৱেশ্যন হৈছে, মেকমোহন লাইনটো কি এইটো কুৱেশ্যন কৰিছে। মেকমোহন লাইন হৈছে এটা বৰ্ডাৰ লাইন, দুখন দেশৰ মাজত এটা বৰ্ডাৰ লাইন। আৰু দেশকেইখন কি কি হৈছে, ইয়াৰ সম্পূৰ্ণ মেকমোহন লাইন হৈছে এটা বৰ্ডাৰ লাইন, আৰু হৈছে বৰ্ডাৰ লাইন বিটুইন ইণ্ডিয়া এণ্ড চাইনা। ইণ্ডিয়া আৰু চাইনাৰ মাজৰ যিটো বৰ্ডাৰ লাইন, সেই বৰ্ডাৰ লাইনটো কোৱা হয় মেকমোহন লাইন। গতিকে মনত ৰাখিব। আৰু ইণ্ডিয়া আৰু পাকিস্তানৰটো কি বুলি কোৱা হয়, ৰেডক্লিফ লাইন। গতিকে মনত ৰাখিব মেকমোহন লাইনটো কি, বৰ্ডাৰ লাইন বিটুইন ইণ্ডিয়া এণ্ড চাইনা, ইণ্ডিয়া আৰু চাইনাৰ মাজৰ বৰ্ডাৰ লাইনটোক মেকমোহন লাইন বুলি কোৱা হয়। এইটো কুৱেশ্যন সুধিছিলে। ইয়াৰপিছত নেক্সট কুৱেশ্যন আছে, পৃথিৱীৰ আটাইতকৈ দীঘল নদী কি এইটো কুৱেশ্যন সুধিছিলে। বৰ বেছি টান কুৱেশ্যন হোৱা নাই, 2020 চনৰ যিখন DHSৰ পেপাৰ আছিলে, সহজ সহজ কুৱেশ্যন, যিখিনি জিকেৰ কুৱেশ্যন আছিলে সহজ কুৱেশ্যন আছিলে। আটাইতকৈ দীঘল নদী হৈছে নীল নদী, ইংলিছত নাইল বুলি কোৱা হয় আৰু অসমীয়াত নীল বুলি কোৱা হয়। গতিকে মনত ৰাখিব আটাইতকৈ দীঘল নদী হৈছে নীল নদী। ইয়াৰপিছত নেক্সট কুৱেশ্যন হৈছে, কেপিটেল অফ অষ্ট্ৰিয়া। আপোনালোকে নিশ্চয় দেখিছে প্ৰত্যেকটো এক্সামতে এটা নহয় এটা কেপিটেল আহিবই, যিকোনো এখন দেশৰ কেপিটেল আহিব আপোনালোকক। গতিকে এইটো সুধিছিলে কেপিটেল অফ অষ্ট্ৰিয়া, অষ্ট্ৰিয়াৰ কেপিটেল হৈছে ভিয়েনা। আৰু এইটো কুৱেশ্যন আৰু এটা বেলেগ পৰীক্ষাটো দেখা পোৱা গৈছিলে কিজানি, মোৰ মনত পৰিছে অলপ অলপ। কেপিটেল অফ অষ্ট্ৰিয়া হৈছে ভিয়েনা, গতিকে মনত ৰাখিব। ইয়াৰপিছত নেক্সট কুৱেশ্যন হৈছে, পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ জীৱ কি। ইয়াৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব ব্লু হোৱেল, মানে নীলা তিমি। নীলা তিমি হৈছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ জীৱ, গতিকে মনত ৰাখিব এইটো কুৱেশ্যন আহিছিলে। ইয়াৰপিছত নেক্সট কুৱেশ্যন হৈছিলে, লেণ্ড অফ ৰাইজিং ছান বুলি কোন দেশক জনা যায়। সূৰ্য উদয় হোৱা দেশ বুলি কোনখন মানে দেশক কোৱা হয়, ইয়াৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব জাপানক। জাপানক সূৰ্য উদয় হোৱা দেশ বুলি কোৱা হয়, ইংলিছত কয় লেণ্ড অফ ৰাইজিং ছান বুলি কোৱা হয় জাপানক। ইয়াৰপিছত নেক্সট কুৱেশ্যন হৈছে, ভূমধ্য সাগৰ আৰু লোহিত সাগৰক কোনে সংযোগ কৰিছে। এইটো কুৱেশ্যন জনাৰ আগতে ভূমধ্য সাগৰ আৰু লোহিত সাগৰক ইংলিছত কি বুলি কয় সেইটো জানি ল'ব। ভূমধ্য সাগৰক ইংলিছত কয় মেডিটেৰিয়ান চি, আৰু লোহিত সাগৰক ইংলিছত কয় ৰেড চি। গতিকে মেডিটেৰিয়ান চি আৰু ৰেড চি সংযোগ কোনে কৰিছে, ইয়াৰ সম্পূৰ্ণ শুদ্ধ হৈ আছে সুৱেজ কেনেল। সুৱেজ কেনেল বা অসমীয়াত কয় সুৱেজ খাল। গতিকে ভূমধ্য সাগৰ লোহিত সাগৰ সংযোগ কৰিছে সুৱেজ খাল বা ইংলিছত সুৱেজ কেনেল। ইয়াৰপিছত নেক্সট কুৱেশ্যন আছে, দক্ষিণ মেৰু কোনে আৱিষ্কাৰ কৰিছিল। দক্ষিণ মেৰু, ছাউথ পোল কোনে আৱিষ্কাৰ কৰিছিল, এইটো কুৱেশ্যন হৈছিলে। ইয়াৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব আমুনচেন। আমুনচেনে ছাউথ পোল বা দক্ষিণ মেৰু আৱিষ্কাৰ কৰিছিলে। ইয়াৰপিছত নেক্সট কুৱেশ্যন আছে, খাজুৰাহু ক'ত আছে এইটো কুৱেশ্যনৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব মধ্যপ্ৰদেশ। খাজুৰাহু মধ্যপ্ৰদেশত অৱস্থিত। আৰু যদি অসমৰ খাজুৰাহু বুলি কোৱা হয়, অসমৰ খাজুৰাহু বুলি কোৱা হয় মদন কামদেৱক। গতিকে এইটো কুৱেশ্যন মনত ৰাখিব, খাজুৰাহু আছে মধ্যপ্ৰদেশত আৰু অসমৰ খাজুৰাহু হৈছে মদন কামদেৱ। ইয়াৰপিছত নেক্সট কুৱেশ্যন আছিলে, নামদফা ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত।
নামদফা ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত এইটো কোৱেশ্যন আহিছিলে ইয়াৰ সম্পূৰ্ণ শুদ্ধ আঞ্চৰ অৰুণাচল প্ৰদেশ নামদফা ৰাষ্ট্ৰীয় উদ্যানখন অৰুণাচল প্ৰদেশত অৱস্থিত এইটো কোৱেশ্যন আৰু এটা এক্সামত আহিছিলে DHS এক্সামত আহিছিলে গ্ৰেড ফ'ৰ এক্সামত এইটো কোৱেশ্যন আহিছিলে ইয়াৰ পিছত নেক্সট কোৱেশ্যন আছে ইউনিচেফৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ইউনিচেফৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত লগতে ইউনিচেফৰ ফুল ফৰ্মটো আপোনালোকে গুগলত চাৰ্চ কৰি জানি ল'ব কি চাম কি নিম ফুল নেমটো ইউনিচেফৰ ইউনিচেফৰ মুখ্য কাৰ্যালয় অৱস্থিত হৈছে নিউয়ৰ্কত নিউয়ৰ্কত ইউনিচেফৰ মুখ্য কাৰ্যালয় মানে হেডকোৱাৰ্টাৰ অৱস্থিত ইয়াৰ পিছত নেক্সট কোৱেশ্যন আছে কমনৱেলথ গেমছ কিমান বছৰৰ মূৰে মূৰে অনুষ্ঠিত হয় কমনৱেলথ গেমছ কিমান বছৰৰ মূৰে মূৰে হয় এইটো কোৱেশ্যন কৰিছিলে ইয়াৰ সম্পূৰ্ণ শুদ্ধ হিচাপে চাৰি বছৰৰ মূৰে মূৰে কমনৱেলথ গেমছ চাৰি বছৰৰ মূৰে মূৰে অনুষ্ঠিত কৰা হয় ইয়াৰ পিছত নেক্সট কোৱেশ্যন আছিলে মহাকাশলৈ যোৱা প্ৰথম মহিলা কোন মহাকাশলৈ যোৱা প্ৰথমগৰাকী মহিলা কোন আছিলে এইটো কোৱেশ্যনৰ সম্পূৰ্ণ শুদ্ধ হিচাপে ভেলেণ্টিনা টেৰেছকভা ভেলেণ্টিনা টেৰেছকভা হৈছে প্ৰথম মহিলা যিয়ে মহাকাশলৈ গৈছিলে গতিকে মনত ৰাখিব এইটো কোৱেশ্যন আহিছিলে DHSৰ গ্ৰেড থ্ৰীৰ এক্সামত 2020ত ইয়াৰ পিছত নেক্সট কোৱেশ্যন আছে ফ্ৰণ্টিয়াৰ গান্ধী নামেৰে কাক জনা যায় মানে সীমান্ত গান্ধী সীমান্ত গান্ধী নামেৰে কাক জনা যায় ইয়াৰ সম্পূৰ্ণ শুদ্ধ হিচাপে খান আব্দুল গফুৰ খান খান আব্দুল গফুৰ খানক ফ্ৰণ্টিয়াৰ গান্ধী বা সীমান্ত গান্ধী নামেৰে জনা যায় গতিকে এইটো কোৱেশ্যন আহিছিলে এইটো কোৱেশ্যন মনত ৰাখিব এইটো কোৱেশ্যন প্ৰায় এক্সামতে আহি থকা দেখা যায় গতিকে মনত ৰাখিব এইটো ফ্ৰণ্টিয়াৰ গান্ধী বা সীমান্ত গান্ধী নামেৰে কাক জনা যায় খান আব্দুল গফুৰ খান বা গফুৰ খান ইয়াৰ পিছত নেক্সট কোৱেশ্যন আছে ডক্টৰছ ডে কেতিয়া পালন কৰা হয় ডক্টৰছ ডে প্ৰত্যেক বছৰে কোনটো তাৰিখত পালন কৰা হয় ইয়াৰ সম্পূৰ্ণ শুদ্ধ হিচাপে ফাৰ্ষ্ট জুলাই এক জুলাই তাৰিখে প্ৰত্যেক বছৰে ডক্টৰছ ডে পালন কৰা হয় গতিকে এই পাৰ্টত আমি DHSৰ গ্ৰেড থ্ৰীৰ যিটো 2022ত এক্সামটো হৈছিলে সেই এক্সামৰ কুৱেশ্যন পেপাৰখন আলোচনা কৰিলোঁ 20টা কুৱেশ্যন আলোচনা কৰিলোঁ নেক্সট যিটো 12 তাৰিখে হ'বলগীয়া এক্সামটো আছে সেইটো কাৰণে এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব ইয়াৰ পৰা নিশ্চয় কম কোনোবা এই কুৱেশ্যন এইটো কমন পৰি যাব পাৰে গতিকে সেইকাৰণে দিছোঁ আপোনালোকৰ মাজত এই কুৱেশ্যনবিলাক 20টা কুৱেশ্যন দিলোঁ যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিব নাপাৰিব যিসকলে গ্ৰেড থ্ৰীৰ এই এক্সামটো দিবৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছে তেওঁলোকৰ মাজত ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব নাপাৰিব যিহেতু প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰ হয় গতিকে নিশ্চয় ইয়াৰ পৰা কমন সেইটো পঢ়িব পাৰে গতিকে প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন পেপাৰবিলাক আপোনালোকে চাব ভালদৰে তাৰপৰা নিশ্চয় আপোনালোকৰ তাত কোনোবাটো নহয় কোনোবাটো কমন পৰি যাব গতিকে ভালদৰে চাব